হেল্ল' এভৰিওৱান, মেথছৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোত মই মেথছৰ অতি প্ৰয়োজনীয় কেইটামান কুৱেশ্যন আপোনালোকৰ লগত আলোচনা কৰিম। যিহেতু পৰীক্ষা অতি ওচৰ চাপিছেহি, এনেধৰণৰ কুৱেশ্যন আপোনালোকে পৰীক্ষাত দেখা পাব। চ' দেৰি নকৰি মই মোৰ ভিডিঅ'টোলৈ আগবাঢ়িছোঁ। প্ৰথমতে এটা অতি প্ৰয়োজনীয় কুৱেশ্যন লৈছোঁ। আটাইতকৈ সৰু সংখ্যাটো উলিওৱা, যাক যেতিয়া 36, 48, 72 হৰণ কৰা যায় তেতিয়া ভাগশেষ 5 থাকে প্ৰত্যেকবাৰে। অৰ্থাৎ এই সংখ্যাকেইটাৰে তলৰ কোনটো সংখ্যাক হৰণ কৰিলে ভাগশেষ 5 থাকে উলিয়াব লাগে, কেনেকৈ কৰিব? এনেধৰণৰ কুৱেশ্যন যেতিয়া আহিব আপোনালোকে কি কৰিব, সংখ্যাকেইটাৰ এলচিএম উলিয়াব। কি উলিয়াব? লসাগু উলিয়াব। 36, 48 আৰু 72 এলচিএম কি হয়, লসাগু কি হয়, কেনেকৈ উলিয়াব? ডাঙৰ সংখ্যাটো বাছিব, ডাঙৰ সংখ্যাটোক যদি সৰু সংখ্যাকেইটাৰে হৰণ যায় তেতিয়াহ'লে ডাঙৰ সংখ্যাটোৱে হ'ব লসাগু। এতিয়া 36 72 হৰণ যায় কিন্তু 48 72 হৰণ নাযায়, গতিকে 48 72 হৰণ যাবলৈ হ'লে 72 ডাঙৰ কৰিব লাগিব। কিমান ডাঙৰ কৰিব লাগিব? আমি পূৰণ কৰিম 2 পূৰণ কৰিলে 2 × 2 = 4, 2 × 7 = 14, 144ক 48 হৰণ যায়, 3 বাৰ যাব, আৰু এই 144টোৱে হ'ব এলচিএম। এতিয়া এই 144টোৱে তলৰ কোনটো সংখ্যাক হৰণ কৰিলে 5 ভাগশেষ থাকিব? 149, আমি চিটো লৈছোঁ অপশ্যন, 149টোক আমি হৰণ কৰিলে 1 বাৰ যাব, 144 হ'ব, বাকী কি থাকিব, 5 থাকিব। গতিকে ৰাইট আনচাৰ কোনটো হ'ব? অপশ্যন চি ইজ দ্য ৰাইট আনচাৰ। আশা কৰোঁ আপোনালোকে ধুনীয়াকৈ বুজি পাইছে। এইখিনিতে আৰু এটা কথা কৈ থৈ যাব বিচাৰিছোঁ, এই 36, 48, 72 হৰণ যোৱা আৰু তাৰ লসাগুৰে হৰণ যোৱা কথাটো একেই, সেইটো কাৰণে লসাগু উলিয়ায়। আপোনালোকে আশা কৰোঁ বুজি পাইছে। মই নেক্সট কুৱেশ্যনটোলৈ গৈছোঁ, এটা অতি প্ৰয়োজনীয় কুৱেশ্যন। 5, 15 আৰু 20 লসাগু আৰু গসাউৰ অনুপাত কি হ'ব উলিয়াব লাগে। এলচিএম আৰু এচিএফৰ অনুপাত কি হ'ব উলিয়াব লাগে, কেনেকৈ কৰিব? প্ৰথমতেই আপোনালোকে 5, 15 আৰু 20 কি উলিয়াব লাগিব, লসাগু উলিয়াব লাগিব। 5, 15 আৰু 20 লসাগু কেনেকৈ উলিয়াব? প্ৰথমতে কি কৰিব লাগে, লসাগু উলিয়াবলৈ হ'লে ডাঙৰ সংখ্যাটো বাছিব লাগে, ডাঙৰ সংখ্যাটোক যদি সৰু সংখ্যাকেইটাৰে হৰণ যায় তেতিয়াহ'লে ডাঙৰ সংখ্যাটোৱে হ'ব লসাগু। এতিয়া চাব, ডাঙৰ সংখ্যাটোক 5 হৰণ যায় কিন্তু 15 হৰণ নাযায়, গতিকে 15 20 হৰণ যাবলৈ হ'লে 20টোক আমি ডাঙৰ কৰিব লাগিব। কিমান ডাঙৰ কৰিব লাগিব? 2 × 20 = 40, 40ক 15 হৰণ নাযায়, 3 × 20 কৰিব লাগিব, 3 × 20 কিমান, 60, 60, 60ক 15 হৰণ যায়, 4 × 15 = 60, গতিকে 60 হ'ব ইয়াৰ এলচিএম। এলচিএম কি হ'ব? এলচিএম 60। আৰু এই সংখ্যাকেইটাৰ মই আকৌ পাতি লৈছোঁ, 5, 15 আৰু 20 এচিএফ কি হ'ব, কেনেকৈ কৰে এচিএফৰ ক্ষেত্ৰত, গসাউৰ ক্ষেত্ৰত? আটাইতকৈ সৰু সংখ্যাটো বাছিব, সৰু সংখ্যাটোৱে যদি ডাঙৰ সংখ্যাকেইটাক হৰণ যায়, প্ৰত্যেকটোকে যদি হৰণ যায়, 5 × 15 হৰণ যাব, 5 × 20 হৰণ যাব, গতিকে সৰু সংখ্যাটোৱে হ'ব কি, এচিএফ। গতিকে ইয়াত এচিএফ কিমান হ'ব, গসাউ কিমান হ'ব, 5। এতিয়া কি কৈছে, লসাগু আৰু গসাগুৰ অনুপাত। এতিয়া এলচিএম আৰু এচিএফৰ অনুপাত কি হ'ব, অতি সহজ, 60:5। আমি এইটো সৰু কৰিলে কি হ'ব, 5 × 5 = 60, অৰ্থাৎ 12:1 হ'ব ৰাইট আনচাৰ। ইয়াত আনচাৰ কোনটো হ'ব, অপশ্যন ডি ইজ দ্য ৰাইট আনচাৰ, 12:1। মই পিছৰটো কুৱেশ্যনলৈ গৈছোঁ, এইটো এটা প্ৰয়োজনীয় কুৱেশ্যন কিন্তু অতি সহজ কুৱেশ্যন, এনেধৰণৰ কুৱেশ্যন আহিব পাৰে। এটা সংখ্যাৰ 40% যদি 50 হয় তেন্তে সংখ্যাটোৰ 10% ইজ ইকুৱেল টু হোৱাট, অতি সহজ কুৱেশ্যন, 40% ইজ ইকুৱেল টু কিমান দিয়া আছে, 51% ইজ ইকুৱেল টু 50/40, আৰু 10% ইজ ইকুৱেল টু কিমান হ'ব, 50/40×10, কেনেকৈ কৰিব, শূন্যই কাটি দিলোঁ, 4 × 50 = কেইবাৰ যাব, 4 × 12 = 48, 20 থাকিলে 4 × 5 = 20, অৰ্থাৎ 12.5 হ'ব ইয়াৰ ৰাইট আনচাৰ, অপশ্যন বি ইজ দ্য ৰাইট আনচাৰ। মই পিছৰটো কুৱেশ্যনলৈ গৈছোঁ, এটা অতি প্ৰয়োজনীয় কুৱেশ্যন। এই কুৱেশ্যনটোত আপোনালোকে ষ্টাৰ মাৰ্ক দি থওক,
এনে ধরনের কুয়েশন 90% অহার চান্স আছে। সো কুয়েশনটা কি আসলে, এটা ঘড়ি 15% লাভত বিক্রি করা হল, এটা ঘড়ি 15% লাভত বিক্রি করা হল, যদি বিক্রি মূল্য 200 টাকা বেশি করা হয় তেন্তে 25% লাভ হয়, ঘড়িটার কিনা দাম কিমান উলিয়াব লাগে। ইয়াত কিমান দামত বেছিলে সেইটো কথা উল্লেখ নাই, ইয়াত দুটা কথাই উল্লেখ আছে, ঘড়িটো প্রথমতে 15% লাভত বেছিলে, তারপিছতেই বিক্রি মূল্যটো 200 টাকা বেশি করে দিলে, কিমানত বিক্রি করলে সেইটো কথা কোৱা নাই, 200 টাকা বেশি করলে, আর 200 টাকা বেশি করাত 25% লাভ হল। যেতিয়া এনে ধরনের কুয়েশন আহিব আপনাদের সদায় শর্ট টিক্স ফলো করিব, এইটো যদি আপনাদের প্রপার মেথডত করে বহুত সময় লাগিব। শর্ট টিক্সত কেনে করব, যেতিয়া 200 টাকা কম বা 200 টাকা বেশি বা যিকোনো এমাউন্ট কম বা বেশির কথা কয়, তেতিয়া হলে আপনাদের কি করব, ডাইরেক্ট এই পার্সেন্টেজ দুটার ডিফারেন্স উলিয়াব, 25-15 গেলে কিমান 10%, 10% ইজ ইকুয়াল টু কিমান হয় এই 200 টাকাটো, 1% ইজ ইকুয়াল টু কিমান হব 200/10, আর আমি কিনা দামক সদায় কিমান বলে ভাবো 100% ইজ ইকুয়াল টু কিমান হয় 200/10 ইনটু 100, এতিয়া কেনে করিম, শূন্যয় এইটো শূন্যয় কটা গল, ইজ ইকুয়াল টু কিমান পাম আমি 200/10 ইজ ইকুয়াল টু 2000 হব রাইট আনসার, অপশন সি ইজ দ্য রাইট আনসার, অতি প্রয়োজনীয় হয়। আশা করো আপনাদের ভিডিওটির দ্বারা কিছু কথা জানিব পারিলে, এনে ধরনের কুয়েশন পরীক্ষাত আপনাদের দেখা পাব। যদি আপনাদের মোৰ ভিডিওটো চাই ভাল লাগিল তেতিয়া হলে লাইক করব, কমেন্ট করব, শেয়ার করব, মোৰ চ্যানেলটোলৈ যদি কোনো নতুন গৈ আহিছে তেন্তে মোৰ চ্যানেলটি সাবস্ক্রাইব কৰি থব। ধন্যবাদ।